নমস্কাৰ মই গাকলি আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ চাগে আপোনালোকে ড্ৰেছটো দেখি ভাবিছে কি হ'ল এই একচুৱেলি মই 2017ত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত ডি এছ এছ কে ল কলেজৰ পৰা এল এল বি কমপ্লিট কৰিছোঁ তাকে ভাবিলোঁ মোৰ যিকণ অকণমান হ'লেও যি আইনৰ জ্ঞান আছে সেই আইনৰ জ্ঞানে যদি আপোনালোকক অকণমান হেল্প কৰিব পাৰোঁ সেইটো খাতিৰতে আজি ভিডিঅ'টো বনালোঁ গতিকে আজি ভিডিঅ'ৰ টপিকটো সম্পূৰ্ণৰূপে বেলেগ এটা বিষয়ৰ ওপৰত হ'ব গতিকে পলম নকৰি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ একচুৱেলি কি হয় বৰ্তমানেও আমি এনেকুৱা কিছুমান কাম দেখি আছোঁ স্পেচিয়েলি এই ভিডিঅ'টো মই মহিলাসকলৰ কাৰণে বনাইছোঁ আজি ফাৰ্ষ্ট টাইম মই মহিলাসকলৰ কাৰণে মানে এইটো ভিডিঅ' বনাইছোঁ আপোনালোকে মানে বহুত জানিবলগীয়া কথা আছে যিখিনি হয়তো বহুত মানুহে আমাৰ ইগনোৰ কৰি চলে আইনৰ বিষয়ে জানিবলৈ মানে সুবিধাও নাই দিয়কচোন তেনেকৈ বিশেষ কিছুমান জেগাত সেইকাৰণে মই মানে যি এটা সৰু সুৰা মই কথা মহিলাখিনি জানিবৰ কাৰণে ক'ম আপোনালোকে ভিডিঅ'টো চাই থাকক একচুৱেলি কি হয় বহুত জেগাত দেখা যায় মহিলাসকলক মানে শোষণ এতিয়াও চলি আছে চব জেগাতে নহয় কিছুমান জেগাত আৰু তেনেকুৱা ক্ষেত্ৰত মহিলাসকলে ডাইৰেক্ট মানে আইনৰ ওচৰত আহিবলৈ বেয়া পায় ধৰক এই পুলিচৰ ওচৰত যাব বেয়া পায় তেনেকুৱা ক্ষেত্ৰত মানে আজিকালি চৰকাৰে সেইটো বহুত মহিলাক জ্ঞাত নহয় আপোনালোকে ডাইৰেক্ট পুলিচৰ ওচৰত নগৈ বা উকিলৰ ওচৰতো নগৈ বা কোৰ্টতো নগৈ আপোনালোকে এটা কাম কৰিব পাৰে সেইটো 1090 আৰু 1091ত ডাইৰেক্ট আপোনালোকে কল কৰিব পাৰে 1090 আৰু 1091টো হৈছে মানে এইটো ৱমেন হেল্পলাইন নাম্বাৰ আপোনালোকক ধৰক কোনোবা শহুৰ শাহুৰে বহুত অত্যাচাৰ কৰিছে শোষণ কৰিছে কামৰ জেগাত গৈছে যেনিবা আপুনি ৱৰ্কিং ৱমেন আপুনি কামৰ জেগাত গৈছে বছে বহুত বেয়াকৈ কৈছে সেইটো বেয়া কথা কোৱা নাই নিজৰ কামৰ কাৰণে যিটো অশ্লীল কিবা ইংগিত দিছে কিবাকিবি কৰিছে তেনেকুৱা ছেক্সুৱেল হাৰাছমেণ্ট এনেকুৱা ক্ষেত্ৰত আপোনালোকে ডাইৰেক্ট 1091 বা 1090 আপোনালোকে কল কৰিব পাৰে তাত মানে যি থাকে হেল্পলাইন নাম্বাৰত তেওঁলোকে মহিলাই থাকে প্ৰায়ভাগেই তেওঁলোকক আপোনাক ধুনীয়াকৈ আপোনালোকে কথাটো মানে এক্সপ্লেইন কৰিব পাৰে কেনেকৈ কি হৈছে এই কথাটো কোনো লোকঢাক নোহোৱাকৈ ক'ব পাৰে আৰু তেওঁলোকে পৰাপক্ষত যিমান পাৰে সিমান লগালগ একশ্যন লয় আৰু ছেকেণ্ডলি আপোনালোক যদি এগৰাকী বিবাহিতা মহিলা হয় ধৰক আপোনাক হাজবেণ্ডে এনেকুৱা লাগে যে ইগনোৰ কৰিছে আপোনালোকক একো দিব বিচৰা নাই ধৰক আপোনাৰ যদি মানে সেইটো ক্ষেত্ৰত আপোনালোকে মেইনটেনেঞ্চ ক্লেইম কৰিব পাৰে তেনেকৈ ল'ৰা ছোৱালী থাকিলেও মেইনটেনেঞ্চ ক্লেইম কৰিব পাৰে যদি ল'ৰা ছোৱালী নাই তেতিয়াও মেইনটেনেঞ্চ ক্লেইম কৰিব পাৰে তাৰ ওপৰঞ্চি আমাৰ এখন এক্ট আছে যেনে ডমেষ্টিক ভাইলেঞ্চ এক্টৰ আণ্ডাৰতো আপোনালোকে মেইনটেনেঞ্চ ক্লেইম কৰিব পাৰে আৰু এটা ৰাইট হৈছে যে দেউতাকৰ সম্পত্তিৰ ওপৰত অধিকাৰ ধৰক আপোনাক বিয়া দি দিলে তাৰপিছত দেউতা ঢুকাই গ'ল উইল নকৰে দেউতাই কিনা সম্পত্তি এটা আছিলে সেই সম্পত্তিটো ধৰক আপোনাৰ ভাই ককাইৰ মাজতে ভাগ হৈ গ'ল আপুনি কোনো তাৰ অংশ নেপালে সেইটো ক্ষেত্ৰত আপোনাৰ এটা লিগেল ৰাইট আছে যে আপুনি সেইটো ক্লেইম কৰিব পাৰে তাৰ ওপৰঞ্চি দেউতা কিনা সম্পত্তি নহয় যেনিবা ধৰক পৈতৃক সম্পত্তি যিটো পৈতৃক সম্পত্তি কয় ককা দেউতাৰ আজু ককাৰ আছিলে ককাই পালে তাৰপিছত দেউতাই পালে ধৰক তেনেকুৱা এটা ক্ষেত্ৰত যদি দেউতাকে উইল বনাই দিয়ে আৰু তাত ধৰক আপোনাৰ নামো নাই তেনেকুৱা ক্ষেত্ৰতো আপুনি সেইটো মানে আপোনাৰ লিগেল ৰাইট আছে যে আপুনি সেইটো সম্পত্তি পাব তেনেকুৱা ধৰণৰ তেনেকুৱা আমি সেইটো কথাও জনা দৰকাৰ আৰু এটা এইখিনিতে কথা কওঁ যিটো যৌতুকৰ ওপৰত মানে চলি আহে নিৰ্যাতন সেইটোতো বহুত জেগাত আজিও দেখা যায় আমাৰ অসমতো এই প্ৰায় মানে আজিকালি এইটো দেখাই গৈছে যে একদম জ্বলাই দিয়ে কিবা কৰি দিয়ে কিন্তু এইটো বহুত বেয়া কথা হয় এইটো যৌতুকৰ কাৰণে সেইটো কৰিব নালাগে আপোনালোকে যিসকল ভুক্তভোগী তেওঁলোকে ডাইৰেক্ট বা পুলিচৰ ওচৰত যাওক কমপ্লেইন কৰক 498A আণ্ডাৰত কেছ কৰক যদি আপোনালোকে সেইবিলাক কৰিব বেয়া পায় বা আপোনালোকে ভয় কৰে তেনেকুৱা ক্ষেত্ৰত আপোনালোকে এটা কাম কৰিব পাৰে মই যে আপোনালোকক দিছোঁ হেল্পলাইন নাম্বাৰ 1091 বা 1090ত আপোনালোকে ডাইৰেক্ট কমপ্লেইন কৰি দিব পাৰে যে আপোনালোকৰ কি কি ঘটিছে তাত বেছিভাগেই মহিলা বা আপোনালোকে তেনেকুৱা ক্ষেত্ৰত ধুনীয়াকৈ আপোনালোকৰ কেছটোৰ কথা ক'ব পাৰে যে এনেকুৱা এনেকুৱা কমপ্লেইন হৈছে আপোনালোকে তেনেকৈও সেইখিনিৰ পৰা আপোনালোকে ৰিমিডি এটা পাব এনেকুৱা ধৰণৰ আৰু সৰু সুৰা বহুতো ৰাইট আছে সেইবিলাকৰ বিষয়ে ক'ম বহুত ইণ্টাৰেষ্টিং হয় আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত তাতে কেলি বাই বাই